আজি স্বদেশলে উভতি আহিব পাকিস্তানত বন্দী হৈ থকা ভাৰতীয় মহিলা 2022 চনৰ নৱেম্বৰ মাহত কাৰাবন্দী হৈছিল পাকিস্তানত নগাঁও ৱাহিদা আৰু ভিজা পাছপৰ্টৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল নগাঁও ৱাহিদা আৰু পুনৰবাৰ লিখিব বিচাৰিছো গুৰুত্বপূৰ্ণ খবৰ কিয়নো পাকিস্তানত বন্দী হৈ থকা নগাঁও ৱাহিদা আজি অসমত উপস্থিত হ'ব আৰু যিহেতু 2022 চনৰ নৱেম্বৰৰ পৰা বন্দী হৈ আছে অসমৰ নগাঁও ৱাহিদা বৈধ পাছপৰ্ট আৰু ভিজা নথকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল দুয়োকে আজি ৱাঘা সীমান্তৰে পাৰ হ'ব হস্তান্তৰ আমি আপোনালোকক জনাই দিয়াৰ চেষ্টা কৰিছো যিহেতু স্বদেশলৈ উভতি আহিব পাকিস্তানত বন্দী ভাৰতীয় ভাৰতলৈ আহিব ৱাহিদা বেগম আৰু তেওঁৰ পুত্ৰ ফায়াজ খান ডেৰ বছৰৰ অন্তৰত গৃহভূমিলৈ আহিব দুয়ো পাকিস্তানৰ জেলত বন্দী হৈ আছিল পুত্ৰসহ মাতৃ তেওঁলোক দুয়ো আছিল পাকিস্তানৰ কুৱেইটা জেলত 2022 চনৰ নৱেম্বৰৰ পৰা বন্দী হৈ আছে অসমৰ ৱাহিদা বৈধ পাছপৰ্ট আৰু ভিজা নথকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল দুয়োকে আজি ৱাঘা সীমান্তৰে হ'ব হস্তান্তৰ বি এছ এফৰ হাতত গতাই দিব পুত্ৰসহ ৱাহিদাক আমি জনাই দিয়াৰ চেষ্টা কৰিছো ৱাহিদাৰ হৈ ওকালতি কৰিছে অধিবক্তা সন্তোষ কুমাৰ সুমনে আৰু পাকিস্তান চৰকাৰে অধিবক্তা সন্তোষ কুমাৰ সুমনলৈ প্ৰেৰণ কৰিছিল চিঠি 2024 চনৰ 21 মে'ত সেই চিঠিখন পঠাইছিল চিঠিখনত স্পষ্টভাৱে উল্লেখ কৰা হৈছে 29 মে হস্তান্তৰ কৰাৰ কথা আমি জনাই দিয়াৰ চেষ্টা কৰিছো ডাঙৰ খবৰ কিয়নো আজি স্বদেশলৈ উভতি আহিব পাকিস্তানত বন্দী হৈ থকা ভাৰতীয় আৰু ভাৰতলৈ আহিব ৱাহিদা বেগম আৰু তেওঁৰ পুত্ৰ ফায়াজ খান ডেৰ বছৰৰ অন্তত গৃহভূমিত প্ৰৱেশ কৰিব দুয়োৱে পাকিস্তানৰ জেলত বন্দী হৈ আছিল পুত্ৰসহ মাতৃ আৰু তেওঁলোক দুয়ো আছিল পাকিস্তানৰ কুৱেইটা জেলত বৈধ পাছপৰ্ট আৰু ভিজা নথকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল দুয়োকে গৃহ মন্ত্ৰালয় আৰু কেন্দ্ৰীয় বৈদেশিক মন্ত্ৰালয় উদ্যোগত হ'ব হস্তান্তৰ যিহেতু ৱাহিদাৰ হৈ ওকালতি কৰিছে অধিবক্তা সন্তোষ কুমাৰ বৰ্মনে আৰু পাকিস্তানৰ চৰকাৰে অধিবক্তা সন্তোষ কুমাৰ বৰ্মনলৈ প্ৰেৰণ কৰিছিল চিঠি 2024 চনৰ 21 মে'ত সেই চিঠিখন পঠিয়াইছিল আৰু যিখন চিঠি পঠিওৱা হৈছিল সেই চিঠিখনত স্পষ্টভাৱে উল্লেখ কৰা হৈছে যে 29 মে'ত হস্তান্তৰ কৰা হ'ব পুত্ৰ আৰু মাতৃক আমি জনাৰ যোৱাৰ চেষ্টা কৰিছো বৈধ পাছপৰ্ট আৰু ভিজা নথকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল ৱাহিদা আৰু পুত্ৰ ফায়াজ খানক ডেৰ বছৰ অন্তত গৃহভূমিলৈ দুয়ো আহিব অৰ্থাৎ আজি অসমত প্ৰৱেশ কৰিব পুত্ৰ আৰু মাতৃয়ে দুয়ো আছিল পাকিস্তানৰ কুৱেইটা জেলত 2022 চনৰ নৱেম্বৰৰ পৰা অসমৰ ৱাহিদা বন্দী হৈ আছে পাকিস্তানৰ জেলত আৰু যিহেতু আজি স্বদেশলৈ উভতি আহিব পাকিস্তানত বন্দী ভাৰতীয় আমি জনাই দিয়াৰ চেষ্টা কৰিছোঁ যিহেতু আজি পাকিস্তানৰ জেলৰ পৰা মুক্তি হ'ব অসমৰ ৱাহিদা আৰু বাঘা সীমান্তৰে ভাৰতলৈ ঘূৰি আহিব পুত্ৰসহ ৱাহিদা ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো 2022 চনৰ নৱেম্বৰৰ পৰা অসমৰ ৱাহিদা বন্দী হৈ আছে পাকিস্তানৰ কুৱেইটা জেলত আজি বাঘা সীমান্তৰে হস্তান্তৰ হ'ব ৱাহিদাৰ হৈ ওকালতি কৰিছে অধিবক্তা সন্তোষ কুমাৰ সুমনে আৰু পাকিস্তানৰ চৰকাৰে অধিবক্তা সন্তোষ কুমাৰ সুমনলৈ প্ৰেৰণ কৰিছিল এখন চিঠি আৰু সেই যিখন চিঠি প্ৰেৰণ কৰিছিল সেই চিঠিখনত স্পষ্টকৈ লিখা আছে যে 29 মে'ত হস্তান্তৰ কৰাৰ কথা বি এছ এফৰ হাতত গতাই দিব পুত্ৰসহ ৱাহিদাক আমি জনাই দিয়াৰ চেষ্টা কৰিছোঁ গুৰুত্বপূৰ্ণ খবৰ যিহেতু আজি স্বদেশলৈ উভতি আহিব পাকিস্তানত বন্দী ভাৰতীয় ভাৰতলৈ আহিব ৱাহিদা বেগম আৰু পুত্ৰ ফায়াজ খান ডেৰ বছৰৰ অন্তৰত গৃহভূমিলৈ আহিব দুয়ো পাকিস্তানৰ জেলত বন্দী হৈ আছিল পুত্ৰসহ মাতৃ পাকিস্তানৰ জেলত বন্দী হৈ আছিল তেওঁলোক দুয়ো আছিল পাকিস্তানৰ কুৱেইটা জেলত 2022 চনৰ নৱেম্বৰৰ পৰা বন্দী হৈ আছে অসমৰ নগাঁৱৰ ৱাহিদা বৈধ পাছপৰ্ট আৰু ভিজা নথকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল দুয়োকে আৰু যিহেতু আজি বাঘা সীমান্তৰে হস্তান্তৰ কৰা হ'ব গৃহ মন্ত্ৰালয় আৰু কেন্দ্ৰীয় বৈদেশিক মন্ত্ৰালয় উদ্যোগত হ'ব হস্তান্তৰ যিহেতু ৱাহিদাৰ হৈ ওকালতি কৰিছে অধিবক্তা সন্তোষ কুমাৰ সুমনে পাকিস্তানৰ চৰকাৰে অধিবক্তা সন্তোষ কুমাৰ সুমনলৈ প্ৰেৰণ কৰিছিল চিঠি 2024 চনৰ 21 মে তাৰিখে সেই চিঠিখন পঠিওৱা হৈছিল আৰু চিঠিখনত স্পষ্টভাৱে উল্লেখ কৰা হৈছে যে 29 মে'ত হস্তান্তৰ কৰাৰ কথা